গাইছ আকৌ এটা নেক্সট ধামাকাদাৰ ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ আৰু ষ্টি 09 ব্লগলৈ। তো আজি ধামাকা হ'ব, আজি আমাৰ তাৰমানে হাল উঠিব, আজি বহুত মানুহ আহিছে। তো আমাৰ গাঁৱৰ মানুহ মানে ঘৰৰে মানুহ ক'বা চলে, তো সকলোৱে আহিছে, বহুত ৰুৱনী মানে। তো আজি ধামাকা হ'ব আৰু চাই থাকিব ভিডিঅ'টো, কণ্টিনিউ মজা পাব। তো আপোনালোকক দেখাই আছোঁ ৰবা ৰুৱন্তীবিলাকক, আৰু ট্ৰেক্টৰে হাল বৈ আছে, আৱাজটো শুনাই পাই আছে সঁচাকৈ আপোনালোকে। আৰু এইবিলাক চাওক, কাপোৰ টনাইছোঁ, বহুত ৰ'দ দিছে চয়া পাবৰ কাৰণে। তো ভিডিঅ' কেনেকুৱা কালাৰ বা আহিছে ক'ব নোৱাৰোঁ, তো আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে, মজা পাব। আৰু আপোনালোকক দেখাই আছোঁ ৰুৱা ৰুৱন্তীবিলাকক, তো চাই থাকিব ভিডিঅ'টো শেষলৈকে। তো হেল্ল' গাইছ, তো আপোনালোকক ৰুৱন্তীবিলাকক দেখুৱাই আছোঁ আৰু চাওক আপোনালোকে, এইটো মিচিং দি পানী দি আছোঁ মানে পথাৰত পানী নোহোৱা হৈছে, বৰষুণ ইমান দিন নাহে, তাৰমানে অলপ অলপ আহে, তো সেইকাৰণে সেইবিলাক নহয় না, সেইকাৰণে মিচিং দি আজি মানে পানী সিঁচাবলৈ দিছোঁ আৰু, দিছোঁ মানে আমি সিঁচাই আছোঁ মিচিং ভাড়া কৰি। এইবিলাক চাওক আপোনালোকে, আৰু এইবিলাক চাওক পোনাবিলাক কি কৰি আছে কাদঙত, এইবিলাক চাওক, আৰু এইটো মাই গড, আৰু এইবিলাক চাওক। তো ৰুৱন্তীবিলাক এইবিলাকে চাওক আপোনালোকে, ধামাকা চলি আছে, সেইবিলাক ইয়াত অলপ তাত অলপ, তো চাই থাকিব ভিডিঅ'টো। আৰু ট্ৰেক্টৰ দি হাল বৈ আছে, হাৰালৈ গৈ আছোঁ। তো এইবিলাক ৰুৱন্তীবিলাক চাওক আপোনালোকে, আৰু এইটো ৰাস্তা ওচৰতে পাকা ৰাস্তা, তাৰমানে কাষতে ৰাস্তা লাগি আছে, আৰু এইটো হাতৰ দোকান। আৰু এইবিলাক চাওক ৰুৱন্তীবিলাক পুৰা ধামাকা ৰুই আছে, আৰু মিচিঙিৰে পানী এইবিলাক চাই লওক। বহুত ৰ'দ দিছে আজি আৰু, তো চাই থাকিব ভিডিঅ'টো শেষলৈকে। তো চিপটিবাৰীৰ মাজে মাজে গৈ আছোঁ, তো আপোনালোকে গাঁৱৰ অলপ চাওক কেনেকুৱা পৰিৱেশ। তো গাঁৱত এনেকৈ চব মিলিজুলি আৰু ৰোৱা কৰা হয়, ভৈ ৰোৱা হয়, ট্ৰেক্টৰ দি হাল বৈ আছে, চব মানে যে এইটো শেষে পাৰে ঠিক আছে মানে। এইবিলাক চাওক আপোনাবিলাক কি কৰি আছে, কিবা কওক খানিত, এইটো আমাৰ দেৱজিত কালিৰ বাৰ্থডে হয়, আৰু এইবিলাক চাওক নু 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 নু, এইটো চাওক কি কৰি আছে এইবিলাক। তো চাই থাকিব ভিডিঅ'টো দূৰৰ পৰা, চাওক আপোনালোকে এনেকুৱা ভিউবিলাক চাওক। তো এইবিলাকে এনেকৈ ঘূৰি ৰৈ আৰু, ইমান ধুনীয়া ক্লিন কেঁচুমান, তো আপোনালোকে চাওক। এইবিলাক চাওক ৰুৱন্তীবিলাক, এইবিলাক চাওক চাহ পানী খোৱা শেষ, তো আপোনালোকে চাব পাৰে। বন্দা বন্দা, তো এইবিলাক চাওক আপোনালোকে, আমাৰ পোনাবিলাক কেনেকৈ কাদঙত খিলি আছে, এইবিলাক চাওক। লোকেল মানে ভিলেজ ব্লক চাওক, গাঁৱলীয়া পৰিৱেশ কেনেকৈ, আৰু ট্ৰেক্টৰ দি হাল বৈ আছে। তো আজি শেষ হ'ব, এইটো আমাৰ দেৱজিত কালকাৰীৰ বাৰ্থডে,
আরে কি দেখছ আপ এবিলাক চাও কেনেকে কাডম খেলি আছে আজি তার মানে হাল উঠিব নাহি কেনে এবিলাক ৰুৱা কৈ ৰৈছে আৰু এইটো আছে বাকী আৰু এইটো আৰু এইবিলাক এইবিলাক আৰু এইটো ৰাস্তাটো এনেকুৱা মেঘবিলাক কালাৰ হৈ আছে চাওক আপোনালোকে বহুত ধুনীয়া লাগিছে তো সকলোবোৰ দেখাই থাকিম আপোনালোকক চাই থাকিব ভিডিঅ'টো শেষলৈকে মজা পাব আৰু পুৰা কাডং খেল হ'ব তো চাই থাকিব ভিডিঅ'টো তো চাই থাকিব শেষলৈকে ভিডিঅ'টো ধামাকা হ'ব আজি পুৰা ধামাকা খাওঁ আছে আৰু তো আজি হাল উঠাৰ একেবাৰে শেষ কৰি দিম তো হাঁহৰ মাংস দি আজি ধামাকা খাওঁ হ'ব তো চাই থাকিব ভিডিঅ'টো শেষলৈকে চব দেখুৱাম আজি তাৰমানে বহুত ৰাতি হ'ব চাগে ভিডিঅ'টো তো চাই থাকিব মজা পাব আৰু মোৰ পাছত চাওক সেইবিলাক কেনেকুৱা মেঘবিলাক আৰু কিমান ধুনীয়া দেখে তো চাই থাকিব কণ্টিনিউ ভিডিঅ'টো শেষলৈকে গাইজ তো আপোনালোকক এটা ফল দেখুৱাম কুনিয়াল নাম কয় তো আপোনালোকে নাম শুনিছেনে নাই ক'ব নোৱাৰোঁ যেনেকুৱা ঘুনিয়াল আছে চেম টু চেম তাৰ দৰে দেখে তো সেইটো হ'ল ৰং কালাৰটো ৰঙা তো আপোনালোকক দেখুৱাম পাততে তাৰমানে ৰাস্তাৰ কোণাতে ফুলি আছে আৰু এইটো ৰাস্তাৰ কোণাতে গছটো আছে লাগি বহুত লাগি আছে ফলটো তো আপোনালোকক দেখুৱাই আছোঁ ৰবা চাই থাকিব ভিডিঅ'টো শেষ হ'লে কি তো সেইটো হ'ল কুনিয়াল গছটো তো আপোনালোকে চাব পাৰে এইবিলাক সৰু সৰু লাগি আছে পকিছে আৰু এইবিলাক চাওক তো পাৰিম চাই থাকিব ভিডিঅ'টো শেষ হ'লে তো হেল্ল' গাইজ এইবিলাক চাওক কিমান ধুনীয়াকৈ পকিছে আৰু এইবিলাক চাওক ইমান টেষ্টি লাগিব এইবিলাক কেঁচা হয় তো নুন দি খাবলৈ বহুত ধুনীয়া লাগে তো পাৰি আছোঁ আৰু গাইজ পাৰি কিনে এইখিনি পালোঁ ইমান কষ্ট হৈ পাৰিব তো ইমানটো নাপালোঁ চব কেঁচাবিলাকে পৰে তো চাওক ইমান ধুনীয়া কালাৰ চাওক আপোনালোকে কিন্তু ফাটি গ'ল পাকাত লাগি চব তো হেল্ল' গাইজ তো আপোনালোকক পিকনিক দেখাওঁ কেঁচা থাকিলে কেনেকৈ পকায় আৰু পকায় তো আপোনালোকক দেখাই আছোঁ ৰবা এইটো এনেকৈ মন্ত্ৰ ক'ব লাগে আৰু পাকিবলৈ তো কৈ আছোঁ ৰ আপোনালোকে শুনি থাকিব কোনে কোনে নাজানে তো ক'ব পাৰিব মোৰ পৰা শিকি শিকি তো কৈ আছোঁ আম বক জাম বক মোৰ হাতত কণিয়াল বক আম বক জাম বক মোৰ হাতত কণিয়াল বক মানে এনেকৈ পকায় আৰু কেঁচা থাকিলে তো এনেকুৱা কৰিলে আৰু ভাল হয় তো পকি যায় চাই থাকিব ভিডিঅ'টো সেইকাৰণে আৰু ৰুৱা কৰে আমাৰ এইটো চাওক আপোনালোকে কেনেকৈ নৰম নৰম যেনে প্লাষ্টিকৰ সৰু মানুহ বাচ্চা মানুহ বল খেলিবলৈ দিয়ে যে সেইটোৰ দৰে লাগে লাৰিবলৈ চাওক তো খাই দেখুৱাই আছোঁ টেষ্টি তো এইবিলাক চাওক তো এতিয়া আমাৰ কান্দ্ৰ ভাই খাব আম বক জাম বক মোৰ হাতত কুনিয়া ৱাও কেনেকুৱা লাগিছে টেষ্টি তো দেখাই আছোঁ আপোনালোকক আমাৰ ৰুৱন্তীবিলাকক আমাৰ শেষে হৈ আৰু ভুই ৰুৱা তো আপোনালোকক দেখাই আছোঁ আজি ধামাকা খেল হ'ব কাডং খেল তো চাই থাকিব ভিডিঅ'টো শেষ হ'লেগৈ আৰু এইবিলাক কুনিয়ালবিলাক চাওক আপোনালোকে কিমান ধুনীয়া কালাৰ আছে
তো হ্যালো গাইস, চাওক আপনালকে এক দুবলাই আছে গাড়ি বলে সব শেষ হয়ে গেল রুয়া গাড়া আর হই রুয়া আর এই তো চাকট বহি আছে মাতৃষ্ণামণি হই রুই আছে চাওক। তো হ্যালো গাইস, চাওক আপনালকে আমার রুণটি বিলাক কেনেকৈ হাত চালু আছে কেনেকৈ ফটাফট গাড়িব পারে, তো আপনালকে কন্টাক্ট করব পারে নিব পারে চাওক। আরে তো হুরুন রুণটি তো চাওক কেনেকৈ মুখ বিলাক চাওক আপনালকে। গাছ তো ভুই রুয়া হেক, তো এতিয়া হাত ঠেং ধুবল লাগছে আর এইবিল চাওক পাইপের পানি দি তো চাব পারে ঠেং ধুই আছে চাব পারে হাত ঠেং ধুই আছে আর তো হ্যালো গোড়া দিয়ে আছো হ্যালো গাইস, তো চাওক আপনাদেরকে হাঁহর মাংস তো কুমড়া দি তো কি ধুনিয়া কালার আছে চাওক, কালার গ্রেভি গ্রেভি চাওক কি যে টেস্টি লাগিব খাই, তো আপনাদেরকে খাই চাইলেহে গম পাব। বাবু মাই আর একটু ব্রয়লার মাংসটো চাওক আপনাদেরকে ঢুঙা ঢুঙা খাল উঠার খানা আছে তাগরা খাল উঠার খানা খাই মেস্টা টেঙা হয়। তো হ্যালো গাইস, কুমড়া আর হাঁহর মাংস তো তো আমি দাবাব আজি পুরা তো আজি খাল উঠার শেষ খানা চাই দেখো ভিডিওটো তো সেকে হয় আর ভিডিওটো আর তো পাপর মাংসটো তো চাওক নাই কি। হ্যালো গাইস, চাওক ভাত খাই আছো মই হাঁহর মাংস দিয়া মাংসই নাই দেখুন আছে বে এইবিলাক চাওক হাঁহর মাংস দিয়া ভাত খাই আছো। তো হ্যালো গাইস, টেস্টি বহুত টেস্টি তো। হ্যালো গাইস, ভিডিওটো চাই কিনে কেনেকুৱা পালে, তো ভাল পালে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করে দিব, আকৌ এটা নেক্সট আমাক এটা ভিডিওত লগ পাই আছো, তো সাপোর্ট করক মোর ভিডিওটো। তো আজি ভিডিওটো কেনেকুৱা লাগিল কমেন্টত জনাব, তো আজি হাল উঠা তো গুড নাইট গাইস।